অকল মোৰ সৰু ফাৰ্মখন আপোনালোকক দেখাব খুজিছোঁ। অকণমান দানা দিলোঁ, দানা দিছোঁ, খাই আছে। এই দুটা হ'ল, এই দুটা লোকেল আছে আৰু এইকেইটা য়ৰ্কশ্বায়াৰৰ পোৱালি হয়। এই য়ৰ্কশ্বায়াৰৰ পোৱালি এটা গাভ হৈছে আৰু এটা লোকেলৰ এইটো গাভ হৈছে। আৰু পাৰিছে, তেওঁলোকে গাভ হোৱা নাই, লাহে লাহে হ'ব। এইটো বোৰটো হয়, ধুনীয়াকৈ খাই আছে। দানা দিছোঁ, ফালে পোৱালি আছে চাৰিটা। পোৱালিকেইটাক উইনিং কৰি দিলোঁ মাকৰ পৰা, সিহঁতেও দানা খাই আছে ধুনীয়াকৈ। পৰখিমান দুটা পাৰ্টি অহা বুলি কথা কৈছে পোৱালি নিয়াৰ কাৰণে, কি কৰে চাওচোন। সিহঁতক পোৱালিকেইটি ভালে হৈছে, আঠটা দিছিল, আঠটা চাৰিটা মাকজনীয়ে হেঁচাই মাৰি পেলালে, চাৰিজনীয়ে আছে ভালে ভালে। দুটা আছে পোৱালিৰ পৰা, এইটো মাকজনীক আঁতৰাই দিছোঁ, আৰু এটা আছে, এতিয়া ডেৰমাহ হ'ল গাপ কৰি। কম খৰচতে ৰুম বনাই আছোঁ তিনিটা, এতিয়ালৈকে হোৱা নাই, লাহে লাহে হ'ব, অলপমান বাকী আছে। তিনিটা ৰুম বনাইছোঁ, ডাঙৰ নাই। এতিয়া এইজনী আৰু 20-25 দিনমানত পোৱালি দিবহি। এইটো ছেকেণ্ড টাইম হ'ব আপোনাৰ, এইটো মানুহৰ ঘৰতে থাকি, মানুহ এতিয়ালৈকে থাকিব লোৱা নাই। কেইদিনমানৰ কাৰণে থৈছোঁ ৰুম নোহোৱাৰ কাৰণে, ৰুমখিনি হৈ গ'লে তাতে লৈ যাম পোৱালি দিয়াৰ আগ মুহূৰ্তত। যথেষ্ট গৰম মুহূৰ্ত হয়, তথাপি ঠাই নোহোৱাৰ কাৰণে ইয়াতে ৰাখিবলগীয়া হৈছে। দানা দিলে খাই আছে, এইটো দানা আমি ব্যৱহাৰ কৰি আছোঁ, ফিনিচাৰৰ হয়, অমৰধন স্পেচিয়েল ফিট গুৱাহাটী। এইটো দানাখিনি কোৱালিটিটো বহুতেই ভাল, মই ইউজ কৰি আছোঁ আজি দুমাহ ধৰি, ৰিজাল্টটো ভালে পাইছোঁ। আকৌ এবাৰ চাই দিম,